হ্যালো এভরিওয়ান, আপনাদের সকলোৰে খবৰ ভালনে? আৰু আইন সকলের বাবে সমাজ নিবন্ধসকল, আৰু এটি ভিডিঅ'লৈ আহিলো। সকলোকে স্বাগতম জনাইছো, আৰু আপোনালোক কেনেকুৱা আছে নিশ্চয় জনাব বন্ধুসকল। তো আজি আহিছো কৰিশ্মা নাথৰ কথা। আজি নাগৰা নাম প্ৰিয়সী সকলে গম পায়, আৰু নাগৰা নাম ৰাণী বুলি ক'ব পাৰি, যিহেতু হৈছে কৰিশ্মা নাথ। কৰিশ্মা নাথেও কিন্তু যোৱা প্ৰমোট কৰি আছিলে, কৰিশ্মা নাথৰ এগেইনষ্টত কিবা বিশেষ ব্যৱস্থা হ'ব নেকি? আপোনালোকে ভিডিঅ'ত দেখিছে, আৰু মই আকৌ এবাৰ দেখুৱাই দিছোঁ যে কৰিশ্মা নাথে কেনেকৈ যোৱা প্ৰমোট কৰি আছিলে, গেম অনলাইন গেম প্ৰমোট কৰি আছিলে। মই আপোনাক পুনৰবাৰ ৰখাইছোঁ, দেখোঁ। হেল্ল' ৰিবন, আপোনালোকৰ সকলোৰে খবৰ ভালনে? আৰু আজি মই এটা নতুন এপ্লিকেশ্যন লৈ আহিছো, যাৰ জৰিয়তে আপুনি ঘৰতে বহি বহি টকা ইনকাম কৰিব পাৰে। আৰু এই এপ্লিকেশ্যনটোৰ নাম হ'ল ৰামী মাৰ্চ। বন্ধুসকল, আপোনালোকে চালে যে কৰিশ্মা নাথেও কেনেকৈ যোৱা প্ৰমোট কৰিছিলে। গতিকে যদি সকলোৰে ওপৰত আইনী ব্যৱস্থা হয়, তেনেহ'লে কৰিশ্মা নাথৰ ওপৰত হ'ব নে নাই? মই ভাবোঁ নিশ্চয় হ'ব লাগে। কৰিশ্মা নাথকো কোন হয়? তেওঁতো অসমৰে এজন মানুহ হয়, অসমৰে বাসিন্দা। তেওঁ অসম চৰকাৰে যদি সকলোৰে ক্ষেত্ৰত এক ষ্টেপ ল'ব বিচাৰে বা লয়, তেনেহ'লে মই ভাবোঁ কৰিশ্মা নাথৰ ওপৰত এক ষ্টেপ ল'ব লাগে। কিয়নো আমি সকলোৱে মানুহ, আইন সকলোৰে বাবে সমান। কিয়নো আমাৰ ভাৰতীয় সংবিধান সকলোৰে কাৰণে অধিকাৰ সমান ৰাখিছে, আইনো সমানকৈ ৰাখিছে। ৱৰ্ল্ড আৰ ইকুৱেল বিফৰ ল'। চ' কৰিশ্মা নাথৰ এগেইনষ্টত হয়তো একশ্যন হ'ব লাগে। যদি ৰহিদুল, ইনজামুল, জুজু, ছানিদুল এইসকলৰ ওপৰত কোনো একশ্যন হয়, তেনেহ'লে মই ভাবোঁ নিশ্চয় কৰিশ্মা নাথৰ ওপৰত এক একশ্যন হ'ব লাগে। এনেকুৱা অনলাইন গেম প্ৰমোশ্যন কৰা সকলোৰে ওপৰত যে একশ্যন হ'ব লাগে, মই ভাবোঁ হ'ব লাগে। কিহৰ কাৰণে হ'ব লাগে? হ'ব লাগে মানে সেইটোৱে কথা। তো বন্ধুসকল, কৰিশ্মা নাথে কেনেকৈ জব প্ৰমোট কৰিলে মই আকৌ এবাৰ দেখুৱাই দিবলৈ চেষ্টা কৰিম। আপোনালোকে এই এপছটো একেবাৰে বিশ্বাসযোগ্য হয়? আপোনালোকে যদি বিশ্বাস নকৰে তেতিয়াহ'লে মোৰ ওপৰত দিয়া স্ক্ৰীনশ্বট বিলাক চাই ল'ব পাৰে। দেখুৱালো আপোনালোকে চালে যে কৰিশ্মা নাথে কেনেকুৱা অনলাইন গেম প্ৰমোট কৰি আছিলে। গতিকে আপোনালোকেও কওক কৰিশ্মা নাথৰ এগেইনষ্টত কোনো একশ্যন হ'ব লাগে নে নাই। যদি হ'ব লাগে সেইটোও ক'ব, যদি হ'ব নালাগে সেইটোও ক'ব। কিয় হ'ব নালাগে তথাপি কমেণ্টছত জনাব, আৰু যদি হ'ব লাগে তথাপি কমেণ্টছত জনাব বুলি আশা ৰাখিলে ধন্যবাদ। আজিৰ ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ। জয় অসম।